itu harus sini. Bagaimana lagi sih? Apa tuh pake bagaimana lagi sih? Bahat kalu, Mr. Wahi bahat kai di kanan gol. Mereka hokul di kanan. Friends, sama Roza ahi gol. Aru, ami Roza agak agak mana zikini kam tak ke zikini hokul lo kuri lo. Tuh mana masala guri, tarbi so thaldi guri, jolokir guri, bila hokul mana bonai lo. Tuh mana masala guri tuh kuri suhita video saya siap nolak ke. কিন্তু হল কি হালদি গুড়ি আর জলকিয়ার গুড়ি করা নাই তো এই কারণে আজি মানে গাওরে এটা খরচ গই আছে শুকান জলকিয়ার কারণে মানে শুকান জলকি আনিব লাগিব হেকি গুড়ি করিব লাগিব কারণ রোজার মাহটো আমি মানে তেনেকুয়া ডাঙর তেনেকুয়া কাম করিব না পাও কারণ রোজা ধরি এনেকুয়া মানে এই হালদি গুড়ি করা তার পিছত জলকিয়া গুড়ি করা এবলা বিরাট বেয়া লাগে তো এই কারণে আজি গই আছে ছাও আছে নাকি জলকিয়া লই হই যদি থাকে আৰু 2-3 কেজি যদি জলকিয়া লৈ আহো আৰু 3 কেজি না 4-5 কেজি লৈ আহিলে 7-8 মাহ যাব আৰু হালদি গুড়ি যদি 3 কেজি হালদি লৈ আহো এখিনি গুড়ি কৰিলেও 7-8 মাহ যাব তো লৈ আহো আৰু চাও আছে নেকি তো বলক মোৰ লগত আপোনালোকেও লৈ আহো এটা সংহাৰত কিমান বস্তুৰ প্ৰয়োজন হয় ন আপোনালোকে তো জানে তো এই গুড়ি চুড়িবিলাক আমি মানে নিজে যোগাৰ কৰিব লাগে এইবিলাক আৰু মতা মানুহ মানে কলে না আনি নিদিয়ে কিন্তু খাব লাগে কিন্তু তেওঁলোকে খায় কিন্তু আনি দিব নাচায় তো সেইকাৰণে মই গৈ আছো আৰু বহুতখিনি কাপোৰ ধুই দিছোঁ ৰাতিপুৱাই যে চেনৰ আব্বাৰ কাপোৰ মানে ঠাণ্ডা গলগে সেইকাৰণে যিহেতু মানে জেকেটবিলাক সকলো ধুই তুলি থৈছোঁ কিন্তু এটা জেকেট হাফ জেকেট আছিল সেইটো ধুই মানে তুলি থোৱা নাই তো আজি ধুই দিছোঁ এই সবমান কাপোৰ ধুইছোঁ বেড কভাৰটো ধুই দিছোঁ আৰু শ্বাৰ্ট স্পৰ্টিং চেনৰ আব্বাৰ জেকেট হাফ জেকেট এইখিনি সকলোখিনি মানে ধুই দিছোঁ শুকালে তুলি থ'ম যে ঘৰত যোৱাৰ আগতে মানে সকলোখিনি ধুই শুকাই মেলি থৈ গ'লে ভাল লাগে আহি নহ'লে ঘৰত কাপোৰেৰে মানে ভৰ্তি হৈ থাকিব আৰু লেতেৰা কাপোৰ দি ভৰ্তি হৈ যাব থাকিব সেইকাৰণে ঠাণ্ডাৰ কাপোৰবিলাক সকলো তুলি থৈ তাৰপিছত মাৰ ঘৰত যাম ভাবিছোঁ আৰু যে জিশানো আহিল মোৰ লগত যাব কাৰণে এই যে জিশান হাই কৈ দিয়া হাই ভালকৈ হাই কোৱা তো গৈ আছো মই আৰু জিশান মিলি গৈ আছো আৰু এতিয়া বাজিছে মানে 11টামান বাজিছে তো তাৰ পৰা ঘূৰি আহি জিশানক গা ধুৱাই দিম ময়ো গা ধুম আৰু গৈ আছো চাইছেনে ৰাস্তাত এটা মানুহো নাই ইমান ৰ'দ দিছে তো মানুহো ওলোৱা নাই ৰাস্তাত কিন্তু মোৰ কাম কাৰণে মই গৈ আছো তো ইয়াত এটা ঘৰ আছে মই দেখুৱাই দিম আপোনালোকক সেই ঘৰৰ বোৱাৰীজন মানে প্ৰেগনেঞ্চি আছিল হাতমহীয়া তো কেইদিনমান আগত মানে 3-4 দিন হ'ল মানে মৃত্যু হ'ল কাৰণটো হ'ল প্ৰেচাৰ হাই হৈছিল বোলে ডক্টৰে কৈছে প্ৰেচাৰ হাই হৈছিল সেইকাৰণে মানে পেটৰ বাচ্চাটোৰ হেৰি কিবা হৈছিল পেটৰ ভিতৰত ফাটি গৈছিল বুলি কৈছে আৰু মুখেদি মানে ব্লাড ওলাইছিল মানে এনেকুৱা অৱস্থা হৈ গৈছিল আৰু মানে মৰি গ'ল সেইকাৰণে প্ৰেগনেঞ্চিত মানে মাহে মাহে চেক আপটো কৰিব লাগে তো এইটো জৰুৰী মাষ্ট চেক আপ কৰিব লাগে আৰু প্ৰেচাৰ হাই নে লো এইটো দেখুৱাই মানে মেডিচিন লোৱাটো বহুত জৰুৰী হয় আৰু এইটো ঘৰ হৈ চাইছেনে এই ঘৰৰ বোৱাৰীজন মানে বহুত বেয়া লাগিছে শুনি চাওক পেটৰ ভিতৰত এটা সন্তান আৰু বাহিৰত মাতৃ তো দুয়োজনেৰে মৃত্যু হোৱাটো বহুত বেয়া লাগে ন আৰু কিমান আশা থাকে হাজবেণ্ডৰো তাৰপিছত হ'ল সেই ছোৱালীজনী যে মৰিলে বোৱাৰীজনীৰ মাৰ সকলোৰে কিমান আশা যে বাচ্চা হ'ব তো বহুত আশা লৈ থাকে তো তাৰপিছত যদি এনেকুৱা হয় তো বহুত বেয়া লাগে সকলোৰে বেয়া লাগিছে আৰু মাজনী ইমান কান্দিছে মই আহিছিলোঁ চাবৰ কাৰণে এদিন ভিডিঅ' কৰা নাছিলোঁ বেয়া লাগিল বহুত বেয়া লাগিল সেইকাৰণে তো আহি পাই গ'লোঁ সেই জলকীয়াৰ কাৰণে যে আহিছোঁ এইটো ঘৰ হয় তো ভিতৰত সোমাই যাওঁ আৰু চাওঁ আছে নেকি জলকীয়া যদি থাকে তেনেহ'লে লৈ যাম আৰু যদি নাথাকে তেনেহ'লে আৰু কি কৰিম তো আগত যাওঁ যাই চাওঁ আৰু এই গুড়ি চুড়িবিলাক কৰিবৰ আৰু ইচ্ছা নাযায় বহুত বেয়া লাগে কিন্তু কি কৰিম খাব লাগিব যিহেতু কৰিবই লাগিব আৰু এই গুড়িবিলাক মানে 5 কেজি জলকীয়া গুড়ি কৰিলে 7-8 মাহ যায় তাৰপিছত হলদি গুড়ি 3 কেজি কৰিলে 7-8 মাহ যায় মানে এনেকুৱা মানে এটা ছিজন গৈ আৰু মানে এটা ছিজনত কিনিলোঁ আন এটা ছিজনত কিনিব লাগে এনেকুৱা হয় তথাপিও ভাল কৰি গুড়ি কৰি লোৱাটো ভাল বেছিকৈ কিনি দোকানৰ পৰা গুড়ি কিনি আনি খোৱাটো বহুত বেয়া লাগে অলপ অলপকৈ গুড়ি কিনি আনি খাব কেইদিনমান পিছতে মানে শেষ হৈ যায় তো আমাৰ সংসাৰখন বহুত ডাঙৰ হয় জইণ্ট ফেমিলি যিহেতু এতিয়া মানুহ নাই 4জন মানুহ কিন্তু 6জন মানুহ আহিলে ঘৰত আলহী আহিলে তো বহুত লাগে তো সেইকাৰণে মানে হাজবেণ্ডৰ গোষ্ঠী বহুত ডাঙৰ হয়
বংশটো বহুত ডাঙৰ হয় মানে মাৰ বংশটো মোৰ শহুৱেকৰ বংশটো হৰুই হয় হৰু মানে আছে কিন্তু ভিতৰত সেইসকলে মানে বেছি নাহে তো এনেকুৱাতো হৈ গ'ল লোৱা মানে নহ'ল নাই জলকীয়া নাই তো মই হালদিৰ কথা কৈ আহিলোঁ এটা ঘৰত বোলে আছে আনি দিব 2-3 কেজি কিন্তু জলকীয়া নাই কৈছে তো বজাৰৰ পৰা লৈ আহিব লাগিব এতিয়া আৰু উপায় নাই আৰু জিশান চাওক দৌৰি দৌৰি আগে আগে গৈ আছে আৰু মই বহুত জলদি জলদিকৈ আহিলোঁ ঘৰত কাৰণ জিশানক গা ধুৱাই দিম 12টাই বাজি গৈছে তো ঘৰত যাওঁ আৰু মই যে বাহিৰত কাপোৰবিলাক মেলি দিছোঁ তাৰে পৰা মানে বেড কভাৰটো লৈ যাওঁ শুকাই গৈছে কাৰণ পাতল হয় একেবাৰে বেড কভাৰ আৰু ইমান ৰ'দ দিছে যিহেতু সেইকাৰণে শুকাই গৈছে লৈ গৈ মানে পাৰি দিম বেডত বেড কভাৰ নাই খালী আছে এই হোৱাইট কালাৰ বেড কভাৰটো পাৰিব ইচ্ছা নাযায় ইমান লেতেৰা হয় তো পাৰিলে ভাল নালাগে একেবাৰে বেয়া লাগে আলহী আহিলে পাৰি দিওঁ আৰু পাৰি দিওঁ মাজে সময়ে পাৰি দিওঁ কিন্তু এই যে চাইছেনে খালী হৈ আছে তো বেড কভাৰটো পাৰি দিওঁ আৰু জিশানক গা ধুৱাই লৈ আহিলোঁ আৰু জিশানৰ চুলিবিলাক অলপকৈ কাটি দিলোঁ ইমান ডাঙৰ ডাঙৰ হৈছে আৰু গৰম লাগে যিহেতু অলপ অলপকৈ কাটি দিলোঁ তো জিশান কান্দি আছে সৰু সৰু হৈছে বুলি কৈ কান্দি আছে বহুত খং কৰি আছে মোৰ লগত চাব আপোনালোকে কিমান খং কৰিছে তো মোৰতো এনেকৈ আঁচুৰি দিব কয় কেনেকুৱা লাগে চাওকচোন এনেকৈ আঁচুৰি দিলে তো মই কৈছোঁ এনেকৈ নিদিওঁ সজাগকৈ দি দিওঁ আৰু মানে বেছিকৈ খং কৰি আছে আৰু কান্দি আছে চাইছেনে ইমান দুষ্ট হয় কি ক'ম মানে কথা এটা ক'লে নুশুনে তাই যিটো ক'ব সেইটো শুনিব লাগিব এই চাওক কেনেকৈ কান্দি আছে তাৰ পৰা আহি যাছে আৰু গা ধুওঁ চুলিবিলাক কাটি দিছোঁ চুলিবিলাক কাটি দিছে সৰু সৰু হৈছে তাৰ কাৰণে চাওক কান্দি আছে চুলিখিনি ইমান ডাঙৰ ডাঙৰ হৈছিল আপোনালোকে চাইছে গৰম পৰি গ'ল সেইকাৰণে অলপ সৰু সৰু কৰি দিছো তো কান্দি আছে চাওক ইমান জ্বলাই মোক কি ক'ম তো বেড কভাৰটো পাৰি লওঁ পাৰি লৈ তাৰপিছত গা ধুই আহোঁ গা পা ধুই আৰু ভিডিঅ' নকৰিম ভাত চাত খাই জিশানক ভাত খোৱাম মই ভাত খাম তাৰপিছত নামাজ পঢ়িম নামাজ আগত পঢ়িম গা ধুই আহি নামাজটো পঢ়ি ল'ম পঢ়ি লৈ তাৰপিছত জিশানক ভাত খুৱাম মই ভাত খাম তাৰপিছত আকৌ টোপনি টোপনি নগ'লেতো নহয় মোৰ একেবাৰে বেয়া লাগে তো আগত স্কিনখন মানে স্কিনত ক্লিনজিংটো লগাই লওঁ একসপ্তাহ হৈ গ'ল লগোৱা নাই তো ৰ'দ দিছে যিহেতু বাহিৰত গৈছিলোঁ বেয়া লাগে স্কিনটো ক'লা ক'লা হৈ যায় ৰ'দত গ'লে তো অলপ স্কিন কেয়াৰ মানে ক্লিনজিং মিল্ক দি স্কিনটো মানে মাছাজ কৰি অলপ মুচিলে স্কিনটো অলপ ভাল হয় মানে ক'লা ক'লা হেৰিটো উঠি যায় চাইছে স্কিনটো পরিষ্কার হয়ে যায় মিস্টারও আহি ভাত খাই দোকানত গল মানে সকলোৱে দোকানত গল খাই বই আমি এতিয়া ভাত চাত খাই আহি মানে বিছনাত আহিছোঁ এই যে টোপনি যাম অলপ অলপ গরম লাগিছে ফেনটো দি দিব গরম লাগে এতিয়া ভালে গরম লাগে নাজানো কি জানি ইমান গরম গরম পুলি খাব ইমান জলদি জলদি গরম পুলি গল জিশান শুব এতিয়া আৰু ফেনটো দি দিব টোপনি যাওঁ এতিয়া আৰু ভাল নালাগে মানে লাউটি ইমান সৰু আছিল মানে ৰাতিপুৱা আহিছিলো কিন্তু আমাৰ দুপৰীয়া বেছি চব্জি লাগে কাৰণে লোৱা নাই তো এতিয়াতো চব্জি কম লাগিব সেইকাৰণে ল'বৰ কাৰণে আহিলো লাউটো আপোনালোকক দেখুৱাই দি আছো এই যে সেইটো হয় লাউটো ইমান ধুনীয়া চাইছেনে মই বেক কেমেৰাত দেখাই দি আছোঁ এই যে এইটো হয় এইটো হয় চাইছেনে এইটো হয় ইমান ধুনীয়া আৰু আছে এই যেটা চাইছেনে আৰু চাওক কিমান বেঙেনা লাগিছে থপা থপাই বেঙেনা লাগিছে কি ভাল লাগে এনেকৈ চব্জি লাগিলে ন আৰু গছত ইমান চব্জি লাগিলে বহুত ভাল লাগে তুলি তুলি গছৰ চব্জি খালে কিমান ভাল লাগে ন কিন্তু আমাৰতো নাই সেইটো কপালে নাই মানুহৰ তাত মানে আহিব লাগে ল'বৰ কাৰণে নহ'লে বজাৰ এনেকুৱা অৱস্থা
তো ঘরত আহিলু লাউটো লৈ থৈ দিলো আৰু ওজু কৰি আছো নামাজটো পঢ়ি লওঁ মাগৰিবৰ নামাজটো পঢ়ি তাৰ পিছত পাকঘৰত গৈ ৰন্ধা বঢ়া ষ্টাৰ্ট কৰিম তো ওজু কৰি ঘৰত যাওঁ আগত লাউ লৈ আহিলো আৰু হেতু দি মানে বোৱালী মাংস বনাম আৰু ওজু কৰি আহিলো নামাজটো পঢ়ি লওঁ লৈ তাৰ পিছত ৰন্ধা বঢ়া কৰিবলৈ যাম চাই থাকক তো নামাজ পড়ি আহিলো আহি তারপর মাছখন ওলাই ললো ফ্রিজত আছিল বোয়ালি মাছ যে রাতিপুয়া মানে রাতিপুয়া বনাইছিল এনে এনে খালি খালি বনাইছিল আর এতিয়া ভাবিল এটা মিঠালাও মানে রঙালাও লই আহিলো একেবারে কেঁচা রঙালাও দি বোয়ালি মাছ দি বনালেও ভাল লাগে জাতিলাও দি বনালেও ভাল লাগে বহুত টেস্ট হয় খাবলে তো সবজিখানে এতিয়া বনাও আপনাদের চাওক কেন বনাও আর বহুত সিম্পল হয় সকলে পায় এনেক সবজি বনোয়া মাছ দি মিঠালাও মানে রঙালাও দি বনোয়া একেবারে মানে সিম্পল রেসিপি এটা তো মাছখিনি আগত ভালকে রাঁধি লম সকলো মশলা গুড়ি টুড়ি এড করে দি ভালকে রাঁধি লম আর আমার লড়াটো চাওক মোর মানে দাদাটো যে আহিছে শিবসাগরের পর আপনাদের কইছিল যে আগের ভিডিওত তো এই দাদার লড়াইটো বেবিটো যে হয়েছিল আপনাদের দেখাইছিল সরু থাকাতে এতিয়া ডাঙরে হয়ে গেল বহা শিকি গেছে ছয় মাহ মানে পড়ি গেছে তো সবজিখানে হয়ে আছে কষা মানে হয়ে গেল সেখানে আর দেখা নহল তো মশলাখানি দিয়ে আসো এতিয়া ভালকে মানে আর অল্প মানে পানি দিয়ে সিজাই লম পানি মানে মাছের জোল আছে মাছ যে রাঁধিলো তার জোলখানি দিয়ে মানে ভালকে সিজাই লম সবজিখানি তারপর অল্পকে জোল দিয়ে দিম দিয়ে মাছখানি দিয়ে নমাই লম বাস একেবারে সিম্পল হয় আর মশলাখানি সকলখানি দিয়ে দিছো আর চাও কালারটা কিমান ধুনিয়া আহিছে আর মাছের জোলখানিও দিয়ে দিছিলো সেখানেও আর দেখা নহল তো মাছের জোল দিয়ে ভালকে মানে সিজাই ললো সবজিখানি সিজুয়া হয়ে গেছে এতিয়া আর অল্প মানে মাছের জোল আছে সেইখানি দিয়ে দিলো আর এতিয়া পানি দিয়ে দিম অল্পকে পানি দিয়ে দিও দি তারপর মাছখানি অল্প উপর দিয়ে দিও দি অল্প সময় 5 মিনিট মানে রাঁধিলে হয়ে যাব সবজিখানি একেবারে কমপ্লিট আর সবজিখানি খাবলে বহুত টেস্ট হবো জানো মই এতিয়ালৈকে খোৱা নাই তার আগতে মানে ভয়েস ওভার করলো সন্ধিয়াতে বহিছো ভয়েস ওভার করিবার কারণে কারণ কালি আকৌ ভিডিও আপলোড করব লাগিব সেইকাৰণে তো ফ্রেন্ডস সবজিখানি মাছখানি দিয়ে দিলো এতিয়া অল্প সময় পিছত নমাই লম আপনাদের চাব কিমান ধুনিয়া হয় চাবলে আর খাওয়াটো তো ময়ে জানিম কেনেকুয়া হয়েছে তো এতিয়া চাহ খাই লম চাহ বনাই আছো আর আমার বেবিটো হুই হুই খেলি আছে আর ফ্রেন্ডস মই যে ভিডিওবিলাক ইমান কষ্ট করে দিও আপনাদের প্লিজ সাবস্ক্রাইব করব যদি নতুন কোনোবাই মোর মানে ভিডিওবিলাক চাই আছে প্লিজ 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 সাবস্ক্রাইব করব আর চ্যানেলখনের ভিডিওবিলাক চাই চাই লাইক করে দিব।